চ্যানেল মই রুঞ্জন শর্মা মোৰ ইউটিউব চ্যানেলে আপোনাক স্বাগতম জানাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু আমিও ভালে আছো আজি হৈছে এটা বিশেষ দিন মোৰ স্বামী মোৰ জীৱন সংগীৰ আজি জন্মদিন জন্মদিনৰ উপলক্ষে আজি আমি আহিছো মহামণি মন্দিৰ এটো হৈছে মাজবাটত বিৰাটে ধুনীয়া মন্দিৰ হয় বিৰাটে ধুনীয়া পৰিৱেশ হয় এটো চাওক পুখুৰী হয় এইটো চাইডত বিৰাটে ধুনীয়া হয় আৰু ভক্তসকল আহি আছে এতিয়াও মই একেবাৰে পিছ চাইডে আহিছোঁ এই মহামণি দেৱালয়খন অৱস্থিত ওৰাঙৰ মাজবাটত স্বামীৰ জন্মদিনৰ উপলক্ষে এনেকুৱা পবিত্ৰ স্থানত আহি পৰিয়ালৰ সকলোৱে তেওঁৰ সুস্বাস্থ্যৰ কাৰণে কামনা কৰিলোঁ এই দেৱালয়খন বহু বছৰ পুৰণি হয় আৰু এই দেৱালয়খনৰ চাৰিওপিনে পকীৰ কিন্তু ভিতৰত য'ত মেইন পূজা দিয়া হয় সেই জেগাডোখৰ কিন্তু এতিয়াও মাটিৰ আজিকালিৰ দিনত কিন্তু এনেকুৱা দেৱালয় কমেই দেখা পোৱা যায় আপোনাৰ আগন্তুক দিনবোৰ সুখ শান্তি আৰু আনন্দময় হৈ পৰক মোৰ জীৱন সংগী জন্মদিনৰ অশেষ শুভেচ্ছা থাকিল শুভ জন্মদিন এতিয়া আৰু প্ৰসাদ খাম মা আৰু মই এইফালে বহি আছো নিক সেইফালে খেলি আছে পোৱা নোপোৱা সকলো জীৱনৰ খেল অতীতক পাহৰি আৰম্ভ কৰোঁ নতুন জীৱনৰ মেল আজিৰ এই শুভ দিনটোত অতীতৰ সুখ আৱদ্ধ হওক আপোনাৰ হৃদয়ত অতীতৰ দুখবোৰ হেৰাই যাওক আজিৰ পৰা আৰম্ভ হওক জীৱনৰ কৰ্মৰ নতুন উদ্যম যোৱাকালি আছিল 16 ফেব্ৰুৱাৰী মোৰ স্বামীৰ জন্মদিন আজি হৈছে 17 ফেব্ৰুৱাৰী আজি আমাৰ বৈবাহিক জীৱন সম্পূৰ্ণ হোৱা 6 বছৰ হৈ গ'ল আজি 6th anniversary হয় ফ্ৰেণ্ডছ আপোনালোকে সকলোৱে আমাক আশীৰ্বাদ কৰে যাতে আমাৰ আগন্তুক দিনবোৰ এনেকৈ হাঁহি ফূৰ্তিৰে পাৰ হয় তেওঁ এতিয়া বৰ্তমান ইয়াত নাই আবুধাবিত আছে মই অকলে আছোঁ তথাপিও এটা সৰু সুৰাকৈ কেক বনাইছোঁ আপোনালোকৰ লগত একেলগে কাটিম আৰু আপোনালোকে সকলোৱে আমাক মৰম আৰু আশীৰ্বাদ কৰে যেন আজি হৈছে আমাৰ 6th anniversary হেপ্পী এনিভাৰ্চাৰী হাজবেণ্ড আপুনি খাব আৰু ময়ো খাম চাওঁতে চাওঁতে কেনেকৈ 6 বছৰতে পাৰ হৈ গ'ল গমেই নাপালোঁ আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই টেক কেয়াৰ আৰু ধন্যবাদ